আজি মোৰ কাৰণে এটা খুবেই ভাল লগা দিন, কাৰণ আজি মই আপোনালোকক দেখুৱাম মই পঢ়া কলেজখন। মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে আপোনালোকক মই পঢ়া কলেজখন দেখুৱাম, কিন্তু সময় সুবিধা পৰা নাছিল, কাৰণ যিহেতুকে এতিয়া মই ৰেগুলাৰ ষ্টুডেণ্ট নহয়, মই পাছ আউট হৈ গ'লোঁ কলেজখনৰ পৰা। আৰু এতিয়া প্ৰাক্তন ছাত্ৰী হিচাপে তেওঁলোকে মোক বিচাৰিছে, লগতে ইউটিউবাৰ হিচাপে তেওঁলোকে মোক বিচাৰিছে, আৰু এইটো খুব গৌৰৱৰ কথা। মোৰ বহুত বেছি ভাল লাগি আছে যে তেওঁলোকে মোক আমন্ত্ৰণ জনাইছে, তো খুব বেছি মোৰ ভাল লাগি আছে। মোৰো বহুত বেছি ভাল লাগিছে যে মই এই সুযোগকণ পাইছোঁ যে তেওঁলোকৰ ওচৰত গৈ মই দুই এষাৰ ক'ব পাৰিম, আৰু লগতে ছোৱালীখিনিক মই মটিভেট কৰিব পাৰিম। মই পঢ়া কলেজখন ছোৱালী কলেজ আছিলে, ছোৱালী মহাবিদ্যালয়, তো সেইটো কাৰণে ভাল লাগি আছে যে মই ছোৱালীখিনিক মই ছোৱালী হৈ কিবা এটা মটিভেট কৰিব পাৰিম। সেয়েহে আজি খুব বেছি ভাল লাগি আছে আৰু আৱেগিক আৰু পুৰা, মানে যে যিখন কলেজত মই শিক্ষা গ্ৰহণ কৰিছিলোঁ সেই কলেজখনত মোক আজি নিমন্ত্ৰণ দিছে, আৰু মই গৈ দুই এষাৰ কথা ক'ব পাৰিম, ভিডিঅ' বনাম, লগতে আপোনালোককো মই মোৰ কলেজখন আপোনালোকক দেখুৱাম। কাৰণ আপোনালোকেও বিচাৰি থাকে ন যে মই পঢ়া কলেজখন কোনখন, আপোনালোকে কেতিয়াবা কোনোবাই মোক সুধি থাকে, তো সেইটো কাৰণে মই ভাবিছোঁ যে আপোনালোকক মই মোৰ কলেজখন দেখাই দিওঁ। তেওঁলোকে মোক আমন্ত্ৰণ নিদিলেও মই আচলতে কলেজখন এদিন নহয় এদিন দেখালোৱে হয়, কিন্তু সময় সুবিধা মিলা নাছিলে, কিন্তু এতিয়া যিহেতুকে তেওঁলোকৰ ফালৰ পৰাই মই ইনভাইটটো পাই গ'লোঁ, তো সেইটো কাৰণে বহুত বেছি ভাল লাগি আছে। ছাৰ মেমহঁতক কিমান বছৰৰ মূৰত যে লগ পাম, তো কিমান বেছি ভাল লাগি আছে। সেই কলেজখনত এটা এটা চুকে কোণে তাৰমানে মোৰ স্মৃতিবোৰ জড়িত হৈ আছে, আৰু মই ইউনিয়ন বডীত আছিলোঁ, মেগাজিন ছেক্ৰেটাৰী আছিলোঁ, সকলোবোৰ কথা ক'ম, সকলোবোৰ কথা পাতিম। এতিয়া কলেজলৈকে গৈ থাকোঁ, পল্লৱীহঁতক মাতি দিছোঁ, সিহঁত আহি আছে গুৱাহাটীৰ পৰা, তো একেলগে যাম আৰু, এতিয়া জল্দি জল্দি যাওঁ, কাৰণ মুখ্য অতিথি হিচাপে ছিংগাৰ এজনকো মাতিছে আৰু পল্লৱীহঁত আহি আছে, এতিয়া অপেক্ষা কৰি আছোঁ। আৰু আপোনালোকেতো জানে আমাৰ প্ৰাকৃতিক পৰিৱেশৰ মাজতে এই ঘৰটো, বহুত আগতে আপোনালোকক হোম টুৰ দিছোঁৱে, আৰু সদায় ৰাতিপুৱা গধূলি উঠি মই এইটোৰ পৰা মটিভেশ্যন হওঁ। বিলিভ ইন ইয়ৰ ছেল্ফ ইজ দ্য ফাৰ্ষ্ট ছিক্ৰেট অফ ছাকচেছ। এজন আৰ্টিষ্টে মোৰ 50,000 ছাবস্ক্ৰাইবাৰ হওঁতে এইটো ছাৰপ্ৰাইজ দিছিলে, আপোনালোকে হয়তো আগৰ ছাবস্ক্ৰাইবাৰখিনিয়ে গম পায়, আৰু যিখিনি নতুন তেওঁলোকে নাজানে, আৰু 100K হ'বৰ কাৰণে আৰু বেছি নাই, 10,000 লাগে। জল্দি জল্দি আপোনালোকে 100K কৰি মোৰ ড্ৰিম ফুলফিল কৰি দিয়ক। আৰু ফাইনেলি আহি পালে এইফালে টিনা আৰু পল্লৱী, বলা বলা জল্দি জল্দি আজি আমাৰ কলেজখন দেখাম তোমালোকক, বলা বলা। তো এইখনে হৈছে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়, যিখন কলেজৰ পৰা মই কলেজীয়া শিক্ষা গ্ৰহণ কৰিছিলোঁ। তো ফাইনেলি আহি পালোঁ মই পঢ়া কলেজখনত, এইফালে ছ'চিয়েল ছাৰ্ভিচ, তোমাৰ নামটো কি? সুস্মিতা মাল। তুমি মোৰ লগত কথা পাতিছিলা ন? অঁ, ইমান মৰমীয়াল, তেখেতেই মোক কণ্টেক্ট কৰিছিল আচলতে। আৰু তোমাৰ নাম? কাকুমণি। তুমি গাৰ্লছ কমন ৰুম ছেক্ৰেটাৰী, বলা আজি মই পঢ়া কলেজখনৰ মানে ভাল লাগি আছে আৰু, পুৰা আৱেগিক আৱেগিক আৰু পুৰা, বলা বলা। তো এইফালে লিজা তালুকদাৰ জি এছ, এওঁলোকে পুৰা ব্লেক ব্লেক পিন্ধি আহিছে, আৰু ফাইনেলি মই পঢ়া কলেজখন এইখন আজি কিমান দিনৰ মূৰত দেখিবলৈ পাইছোঁ, কিছুমান সলনি হৈছে আৰু। আহিয়ে বহি গ'লোঁ, ভাল লাগিছে, ছাৰ মেমহঁতৰ লগত বহিছোঁ, আৰু ষ্টুডেণ্ট আছে আমাৰ কলেজৰে। তুমি কোন ডিপাৰ্টমেণ্টৰ আছিলা? ডিপাৰ্টমেণ্ট অফ ইকনমিক্স। ইকনমিক্স, আৰু তুমি কোন ডিপাৰ্টমেণ্ট? ইকনমিক্স। ইকনমিক্স পাছ আউট কৰিলা? অসমবাসী ৰাইজক মই জনাওঁ যে বহুতে আপোনালোকে মোক সুধি আছিলে যে মই পঢ়া কলেজখন কোনখন, তো এইখনে হৈছে মই পঢ়া কলেজখন দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়। অকে, জয় হয় অসম, ষ্টেজৰ ওপৰৰ পৰা আহিলোঁ, ভয়ে ভয়ে কিছুমান কথা ক'লোঁ, কিছুমান মনত থাকিও গ'ল ক'বলৈ, যিয়ে নহওক অলপ এতিয়া কলেজখনৰ অলপ টুৰ দিওঁ আপোনালোকক। এইবিলাক হৈছে স্মাৰ্ট ক্লাছ আৰু কম্পিউটাৰ লেবৰেটৰী, ওপৰত NSS ইউনিট ৰুম আছে, এনেকৈ আছে আৰু। আৰু সেইটো হৈছে গাৰ্লছ হোষ্টেল, মানে DK গাৰ্লছ কলেজৰ গাৰ্লছ হোষ্টেল, আৰু এইখন আমাৰ কলেজৰ প্লে'গ্ৰাউণ্ড হয়, কম্পাউণ্ডটো বহুত ডাঙৰ। এতিয়া গৈ আছোঁ লাইব্ৰেৰীৰ ফালে, আৰু আমি পঢ়া দিনত লাইব্ৰেৰীটো আছিলে সেইটো সেইফালে আছিলে, আমি ডিপাৰ্টমেণ্ট অফ হোম ছায়েন্স, এইটো আমাৰ এই হোম ছায়েন্স আছিলে মোৰো এইটো, কিন্তু আমাৰ ডিপাৰ্টমেণ্ট সেইফালে আছিলে, এতিয়া পুৰা চেঞ্জ ন? আৰু এইটো এইটো আছামিজ ডিপাৰ্টমেণ্ট, এইটো এইফালে খুব মৰম লগা। তুমি কোন ছেমিষ্টাৰ? ফিফ্থ ছেমিষ্টাৰ। আৰু এইফালে তুমি DK কলেজ কোন ছেমিষ্টাৰ? ছেকেণ্ড ইয়াৰ। তুমি? ছেকেণ্ড ইয়াৰ। তুমি DK কলেজৰ? HS ছেকেণ্ড ইয়াৰ। আৰু পল্লৱীয়ে এতিয়া ড্ৰোন ফ্লাই কৰিব, আৰু ড্ৰোনৰ সহায়ত আমাৰ এই গোটেই কলেজখন, মানে গাৰ্লছ কলেজ, DK গাৰ্লছ কলেজৰ পৰিৱেশটো এবাৰ দেখাম। স্কাইখন কি ধুনীয়া হৈ আছে, ৱাও।
আৰু এই পল্লৱীক যে দেখা পাইছে আপোনালোকে, পল্লৱীও পঢ়াত বহুত চোকা ছোৱালী। মই আজি যিহেতুকে শিক্ষা অনুষ্ঠানত আছোঁ তো তাইৰ বিষয়েও কৈয়ে দিওঁ। পল্লৱী ছিকিম মণিপাল ইউনিভাৰ্চিটিৰ পৰা এম বি এ কৰি আহিছে ফাৰ্ষ্ট ক্লাছ লৈ, আৰু মেট্ৰিকতো বহুত ভাল পাৰ্চেণ্টেজ পাইছে, 82 সামথিং কিবা এনেকুৱা আছিল। এইটো যিহেতুকে মই কলেজৰ ভিডিঅ' দি আছোঁ তো সেইটো কাৰণে সকলোৱে ইনস্পায়াৰ হোৱাটো ভাল, মই সেইটো কাৰণে কৈ দিলোঁ। তো এটা বেয়া লাগিল, মানে মই ভাবিছিলোঁ ড্ৰোনৰ সহায়ত গোটেই আমাৰ কলেজখনৰ পৰিৱেশটো দেখাম, কিন্তু মানে আনফৰ্চুনেটলি কি হৈ গ'ল, ভাঙি থাকিলে। একচুৱেলি টিনাৰ হাতত আছিলে, তাই ভয়তে এৰি পালে, তো হাতত পৰি কিনে মানে যোনখন পাংখা হয় পুৰা। আৰু ড্ৰোনখনৰ এক্সিডেণ্টটো এনেকৈ হৈছিলে, চাওকচোন, টিনাই এনেকৈ ধৰি থাকোঁতে হাতৰ পৰা এনেকৈ উৰি পৰি গ'ল। আৰু এইবিলাক ক্লাছৰুম আৰু আমাৰ ক্লাছৰুমবিলাক এইবিলাক মানে আজি অলপমান আণ্ডাৰ আণ্ডাৰ হৈ আছে। আৰু আৰু এজন আমাৰ বৰ্মন ছাৰ, আমাৰ অসমীয়া ডিপাৰ্টমেণ্টৰ খুব মৰমীয়াল, আমাক বহুত ধুনীয়াকৈ শিক্ষা দিছিলে, তো আমাক বিৰাট ভাল লাগিছিলে ছাৰৰ ক্লাছত, মানে আমি বৰ ফিল নকৰিছিলোঁ, বহুত ভাল লাগে। ছাৰ কি খবৰ আপোনাৰ? তো এতিয়া বহিছোঁ গাৰ্লছ কমন ৰুম ন, এইটো বডিৰ ৰুম, ইউনিয়ন বডিৰ ৰুম। আমি পঢ়োঁতে ইউনিয়ন বডিৰ ৰুমটো অলপ বেলেগ আছিল, মানে সেইটো ছাইডে আছিল, এতিয়া পুৰা সম্পূৰ্ণ বেলেগ। আৰু কলেজখন ইয়াতে ডি কে কলেজৰ ষ্টুডেণ্টো এইবাৰ আহিব পাইছে, আমি পঢ়োঁতে মানে ডি কে কলেজৰ ষ্টুডেণ্ট সোমাব দিয়া নাছিল, মানে এইবাৰ পুৰা আহিছে। আৰু ভাল লাগিছে, মানে অলপ চেঞ্জ হৈছে, ড্ৰেছ পাতিও বেলেগ বেলেগ, যোনে যি ইচ্ছা আৰু পিন্ধি আহিব পাৰিছে আৰু। আৰু আমি পঢ়োঁতে মানে ৰঙা মেখেলা ৰঙা ব্লাউজ সেইটোৱে আৰু। তো এতিয়া ইউনিয়ন বডিৰ ৰুমত আনি আমাক খাব দিলে চামোচা, কণী আৰু মিঠাই। আমাৰ গাৰ্লছ কলেজৰ ছোৱালীবিলাক কিমান ধুনীয়া, চাওক, নাচিছিলা নেকি তুমি? দেখাই নাপালো তোমালোকৰ ডান্স, এইফালে পুৰা একদম। এইটো কি ড্ৰেছ, কাটা লগা নেকি? তুমি নাচিছিলা নেকি? কোনটো গানত? বঢ়িয়া বঢ়িয়া। মেগাজিন ছেক্ৰেটাৰী, মানে মোৰ এক্স পাৰ্টনাৰ বুলি ক'ব পাৰি, ময়ো মেগাজিন ছেক্ৰেটাৰী আছিলোঁ। কেনেকুৱা পাইছা মেগাজিন ছেক্ৰেটাৰী হৈ? বহুত দায়িত্ব ন, ৰেষ্ট নাই আৰু। তো মৰমৰ কলেজখনৰ পৰা যাব ওলালো, সকলোকে বাই বাই বাই। তো তাতা বাই বাই কৈ ওলাওঁ। ইফালে আজমিনা আৰু চেনাজে থব আহিছে, আমাৰ ফিউচাৰ এই মানে ইউনিয়ন বডিৰ ছাত্ৰী হ'ব, অহা বছৰ ভোট খেলিব, জিতিবই লাগিব নেকি? অঁ, ফুল ছাপৰ্ট দিয়া, আহোঁ আৰু, বাই বাই বাই। তো ফাইনেলি আহি পালোঁ ঘৰ, বহুত বেছি ভাল লাগিল, বহুত দিনৰ মূৰত ছাৰ মেমহঁতক লগ পালোঁ, কলেজখন দেখা পালোঁ, আপোনালোককো দেখাবলৈ পাই বহুত সুখী। এতিয়া পল্লৱীহঁত আহিছে, সিহঁতৰ দেৰি হৈছে, গুৱাহাটীত যাব, কাৰণ আজি ইঞ্জিনিয়াৰ্ছ ডে আছে, পল্লৱীহঁতে চেলিব্ৰেট কৰিব, যিহেতুকে পল্লৱীৰ বা ইঞ্জিনিয়াৰ হয়। তো জল্দি জল্দি সিহঁতে যাব আৰু মই ভাত তাত দি দিওঁ আৰু জল্দি জল্দি সিহঁতক। তো এতিয়া পল্লৱীহঁত আহিলে আমাৰ ঘৰত কলেজৰ পৰা, আৰু মই খাবৰ কাৰণে দিলোঁ এইফালে চিকেন, পল্লৱীৰ ষ্টাইলতে বনাইছোঁ আজি কিবা কিবি, আৰু এইফালে মাছ চাছ কিবা কিবি আছে, খাওঁ আৰু নেকি, হাগৰুৱা নেকি, লোৱা লোৱা। আৰু কোল্ড ড্ৰিংকছ এক কাপৰ সৈতে চিয়াৰ্ছ কৰি আজিৰ ব্লগটো সামৰণি মাৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো ভাল পালে, বাই বাই।